আজি আমি আহিছোঁ গোলাঘাটৰ জুগিবাৰীলৈ। জুগিবাৰীত কি আছে আপোনালোককো দেখাই আছোঁ। এতিয়া আমি জুগিবাৰী আহি পালোঁ। জুগিবাৰীত আছে জুগিবিল, বিলটো দেখাই আছোঁ আপোনালোকক। এয়াই হৈছে জুগিবাৰীত থকা জুগিবিল। বিলখন ডাঙৰ হয় আৰু আগলৈ দেখাই আছোঁ। এই দোকানখন আগতে নাছিলে, এতিয়া নতুনকৈ দিছে চাগে। এয়া চাওকচোন বগলী, ওচৰৰ পৰা দেখাই দিছোঁ, ইমান ধুনীয়াকৈ বনাই থৈছে। আৰু এইফালে সাপ, আৰু ভিতৰলৈ সোমাই যাব পাৰি। বহুত ডাঙৰ হয় বিলখন। চাহৰ বাগান এইফালে। আৰু এইফালে পাৰ্টি খাই আছে। লগতে এইফালে সৰু ল'ৰা ছোৱালী খেলাব পাৰে আৰু মানুহ বহিব পৰাকৈ এনেকৈ বনাই থৈ দিছে। আৰু এইফালে দেখিছে নহয় দলংখন পাৰ হৈ পিকনিক প্লেচ এটা আছে, তালৈকে আমি গৈ আছোঁ। এয়া দলঙৰ ওপৰৰ পৰা দেখাই দিছোঁ। এই বিলখনত পদুম ফুল ফুলে বাৰিষা ছিজনত। এতিয়া আমি আহি পালোঁ পিকনিক প্লেচত। এয়া চাওকচোন মানুহ বহুতে পিকনিক খাই আছে। জুগিবিলৰ মাজত থকা ডাঙৰ গছজোপাৰ তলত পিকনিক খোৱা মানুহ বেছি হোৱাৰ কাৰণে আমি অকণমান আগলৈকে আহিলোঁ। আহিয়ে আমি এখন পাৰি লৈছোঁ বহিবলৈ। এইফালে আমি খাবলৈ কিবা কিবি লৈ আনিছোঁ, চানা ভুজিয়া, ৰবাব টেঙা আৰু কমলা। এইটো হেৰি ক'ত ন কাম দিব জানো এইটো? আইনা কৈছিলাচোন তুমি তেনেকৈ নাপাওঁ বুলি আহি পাই আমি কল খাই ল'লোঁ। তাৰপিছতে এতিয়া চাহ খাব লৈছোঁ। এয়া চাহ বাকী আছে দাদাই। তাৰপিছত খাম ৰবাব টেঙা। চাহ খোৱাৰ পিছতে আমি ৰবাব টেঙা কাটি আছোঁ। তাৰে মাজত কিবা কিবি কথা পাতি হাঁহি আছোঁ। ৰ'দত বহি ৰবাব টেঙা খোৱাৰ মজাই বেলেগ নহয় জানো? তাকো আকৌ মুকলি পথাৰত বহি। আমাৰ দৰে টেঙা কোনে কোনে খাই ভাল পায়। জেকেট আনি দিছোঁ বাৰু তাই। পেলাই দিয়া হ'লেতো ভাল গিলাচ আছিলে। বাবু খাবা, এইটো খাবা অলপমান। আমি ঘৰৰ পৰা কলপাত লৈ আনিছোঁ, কলপাতত খাম বুলি। এয়া ভাগ কৰি ল'লোঁ। মোৰ মানুহজন দাদাহঁতে আৰু জলকীয়া দি খাব। ভোট জলকীয়া আনিছে। মই বহুত বেছি জ্বলা খাব নোৱাৰোঁ, সেয়ে ভাগ কৰি লৈছোঁ। টেঙা খাই লোৱাৰ পিছতে আমি দুজনী অকণমান আগলৈ খোজকাঢ়ি আহিলোঁ। এইজনী হৈছে মোৰ মানুহজনৰ ফ্ৰেণ্ডৰ ৱাইফ হয়, বাইদেউ। আজি আমি জুগিবিল আহিছোঁ, অলপ ফুৰিবলৈ আহিছোঁ। ইয়াতে ৰবাব টেঙা খালোঁ। অলপ সময় পিছত আকৌ বুট তিয়াই আনিছিলোঁ, এনেকৈ খালোঁ আমি। খাই লোৱাৰ পিছত আমি অলপ সময় কথা পাতিলোঁ। তাৰপিছত ওলাই গৈ আছোঁ। এয়া ডাইনেছৰ। এইফালে জ্ঞানী উঠি খেলি আছে। এতিয়া আমি যাবলৈ ওলাইছোঁ আৰু। এইফালে জোলনা জুলি থকা দেখি জ্ঞানী আৰু দাদা গৈছে। এতিয়া আমি ওলাই আহিলোঁ। এইফালে মানুহজনো ওলাই আহিলে। এয়াই আছিল জুগিবাৰী।